12টামান এটামান বাজি যাব ভাই কিমান টাইম লাগিব ঠিক নাই ইমান ডাঙৰ ডাঙৰ পাথৰ পৰি আছে আপোনাক দেখা পাইছে আমি ইয়া পালো আহি মেদানাত ইয়াটা যিখন মুখ্য গেট সেই মুখ্য গেটখন পালো আৰু ইতিমধ্যে আমি দুই তিনি কিলোমিটাৰমান খোজকাই আহিলোঁহে এতিয়া যিমানখিনি উঠি আহিছোঁ ইমান বেছি ওপৰলৈ উঠিব লাগে মানে কি ক'ম আৰু তথাপিও বাবাই আমাক লৈ যাব ভালকৈ লৈ যাব চাওক ইয়াৰ কান্ধত লৈ আহিছে চাৰিজন মানুহে এগৰাকী মহিলা বৃদ্ধা মহিলা বুলি ক'ব লাগিব আৰু এইফালে এগৰাকী মহিলা লৈ আহিছে কান্ধত এনেই নিজে খোজকাঢ়িবলৈ নোৱাৰোঁ য'ত তাত চাৰিজন মানুহে এগৰাকী মহিলা বা এজন পুৰুষক দাঙি লৈ গৈছে কিমান কষ্টৰে লৈ গৈছে ইয়াক কিয় কৰিছে কেৱল নিজৰ পেটৰ কাৰণে কৰা হৈছে ঘৰখনৰ কাৰণে কৰা হৈছে এইখিনিলৈকে অহা অনুভৱ কোৱা কেনেকুৱা লাগিছে হা যাব পাৰিবা কষ্ট লাগিছে এইখিনিলৈকে আহোঁতে কেনেকুৱা লাগিছে হা আধা মৰা হৈ গ'লগৈ ন কাহা আছে আপ মহাৰাষ্ট্ৰ আছে আপ পেডেল চলা কিয় ঘূৰ আছে পেহেলি বাৰ আয়া না ওপৰ পেডেল গয়া ইয়াৰ ঘূৰ আছে ঘূৰ আছে কিনা লিয়া দহ হাজাৰ ঠিক ঠাক হে দহ হাজাৰ ঠিক হে অ'কে আমাৰ লগৰ ইয়াত বাইদেউ খোজকাঢ়িব নোৱাৰে বয় হৈ গ'ল আমি যে মোবাইলত দেখোঁ ইউটিউবত দেখোঁ টিভিত দেখোঁ পিঠিৰ ওপৰত উঠি আহা ইয়াৰ চাওক পিঠিৰ ওপৰত লৈ গৈছে দেখিছে কাহ আছে ভাই মহাৰাষ্ট্ৰ আছে চিৰি চাওক একদম সহজ নহয় দেই মোবাইলত এডিটিং কৰি পেলাই টিভি পৰ্দাত আপোনালোকক এডিটিং কৰা ভিডিঅ' চাই ইয়াত পটককৈ দৌৰি আহিলে নহ'ব কিন্তু বহুত প্ৰশিক্ষণ লাগিব অনুশীলন লাগিব ঐ ঐ ঘোঁৰা পিঠিত উঠিলেও এটা বহুত বেছি ভয় থাকে মানে হাত চাত এৰি যাব পাই বাই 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 চব কান্ধত লৈ আহিছে চাৰিজন মানুহে ধুনীয়াকৈ গান লগাই লৈছে জয় বোলে বাবা যে মোবাইলৰ ভিডিঅ' দেখি থাকোঁ প্লাছ টিভিত বাতৰি যে দেখা পাওঁ এয়া উঠাই উঠাই লৈ গৈ আছে পিঠিত পিঠিত মানে কান্ধত লৈ গৈছে আৰু হৰ্ষ ভাই তু ইতনা পিছে কিউ ৰে গা হা কিছকো ইতনা লম্বা খাটা আদমী হে চালা পিছে ৰে গা থোৰা পিলাও পিলাও কিয় মাউণ্টেইন ডিউ হে কিয় কেনেকুৱা লাগিছে ইয়ালৈকে আহি এতিয়ালৈকে আহা কষ্ট আছে আছে ঘোঁৰাত আহি আছে কিন্তু মজাও আছে কষ্ট কিন্তু বহুত আছে ঐ কেনেকুৱা লাগিছে এইখিনিলৈকে হা এতিয়া একোলৈকে হোৱা নাই ন আপোনালোকৰ একো হোৱা নাই ন জুট বোলাই লোক এইকেইটা ভাগৰ লাগি অৱস্থা নাইকিয়া হৈ গৈছে ইহঁতৰ কান্দং কান্দং হৈ গৈছে এজেগে কান্দং কান্দং হৈ গৈছে কিটুটোতো তামাম পাৰিছে কিটুৱে হা কি হৈ গ'ল কি হৈ গ'ল কি হ'ল গৰমা গৰম গৰমা গৰম একা পচাছ একা পচাছ একা পচাছ আ যাও মই এটা খাই ল'ম এতিয়া বহুত ভাগৰ লাগিছে এয়া এটা খাই লওঁ মাকৈ এটা খাই লওঁ ভাগৰ লাগি গৈছে বহুত এতিয়া আকৌ 13 কিলোমিটাৰ আছে বুলি দেখুৱাইছে কাহা যে বিহাৰ মধুবনী জিলা নেপাল বৰ্ডাৰ চাইড কাহা কাহা জেগা কিনে কিলোমিটাৰ কয় তাকে 3000 আৰু কিনা কিলোমিটাৰ জেগা টাৰ্গেট আপকা চেনেল কা নাম বল বতা দিজিয়ে ডিআর ট্রাভেল রাম ডিআর ট্রাভেল ইউটিউব কব সে ইয়ে ট্রাভেল কা রাহা হো গয়া আজ 55 দিন হো গয়া 55 দিন হো গয়া পহলে কিয়া থা মানে চেকিং করতা থা লিফ্ট লেকে হ্যাঁ তো 10 স্টেট ঘুমাও মে হ্যাঁ দিল্লি সে স্টার্ট কিয়া থা দিল্লি ইতনা উপর সাইকেল লেকে কেসে পড়তা চলা হিমাচল বাবা কা প্যার হে ইসিলিয়ে তো সমঝ পা রে ঠিক হে মুঝে 55 54 দিন মেরে সাথ থা হ্যাঁ और लास्ट दिन बचा हुआ तो इसको मैं नीचे क्यों छोड़ दूँ
घर से कितना कितना रुपया लेके निकला? विदाउट मनी चल रहा हूँ। विदाउट मनी? वाह, खाना पीना कौन देता है? मंदिर आश्रम पे रहते हैं। ठीक है, भला भोले बाबा की कृपा करे आपको। ठीक है, अरे लगा लगाओ ना। ठीक, আৰু মাকৈ খাই খাই লগত লাঠি এপাল লৈছোঁ, গৈ আছোঁ। অ' উদি লাগে কিন্তু ঘৰ থাকোঁতে, কিন্তু ইয়াত আহিলে গম পায় খাতৰা ওখ, মানে কিমান ওখ মানে ক'ব নোৱাৰোঁ আৰু। শ্ৰী কেদাৰনাথ চাৰে 10 কিলোমিটাৰ আছে, বহুত ভাগৰ লাগিছে, বহুত কষ্ট লাগিছে, বহুত ওখ, তথাপিও নেৰিছোঁ, ধুনীয়াকৈ আহি আছোঁ। চাওক এই দাদাক চাওক, অ' মাই গড, অ' মাই গড, চাওক তেওঁলোকৰ ভৰি কেনেকুৱা তাগত হ'ব। অ' মাই গড, তেওঁলোকক ভগৱানে শক্তি দিয়ক। গুজৰাট চে বা গুজৰাট, মহাৰাষ্ট্ৰ, মধ্যপ্ৰদেশ, বহুত আদমি মিলা। বাহ, ঠিক আছে, জিতে ৰহো, ভগৱান আপক ভালা কৰে, বাবা আপক ভালা কৰে। আসাম চে? হ্যাঁ, ঠিক আছে, চলো। কেদাৰনাথলৈ আকৌ 7 কিলোমিটাৰ আছে, আহি আহি ভাগৰি গৈছোঁ। বহুত বেছি টাইম যোৱাৰ পাছত 1 কিলোমিটাৰ 2 কিলোমিটাৰ যায়হে। আৰু দেখিছে, এই নেদেখা তলৰ পৰা আমি আহিছোঁ, আৰু এইখিনি চাওক আপুনি, সেইফালৰ পৰা এনেকুৱা পাক মাৰি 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 এনেকুৱা পাক মাৰি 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 এনেকুৱা হয়, এনেকুৱা হৈ উঠি আহিছোঁ, আৰু এনেকুৱা হৈ উঠি যাব লাগিব, এনেকুৱা হৈ উঠি যাব লাগিব, এনেকুৱা গৈ থাকিব লাগিব। কিমান যাব লাগিব এক ভগৱানে জানে, মানে 8 ঘণ্টাটো লাগে বুলিতো মানুহে কৈছে। এতিয়া আমি 10:30 বজাৰ পৰা আহিছিলোঁ, আৰু এতিয়া 3:30 বাজিলে, 10:30 পিছত 3:30 বাজিলে কিমান ঘণ্টা হয় ইতিমধ্যে আপোনালোকে অনুমান কৰিব পাৰিছে, আৰু হয়তো 2-3 ঘণ্টামান লাগিব পাৰে। বহুত কষ্টকৰ ভিডিঅ'টো এডিট কৰি পেলাই আপোনালোকক দিলে খুব ধুনীয়া পাব দেখিবলৈ, কিন্তু বিৰাট কষ্ট দেই, ক'ব নালাগে। চাওক ইয়াৰ পানী আহি আছে কেনেকুৱা, আৰু এই চয়াপোৱালিজনী চোৱা, দেখিছে কেনেকুৱা কালাৰ, আৰু এইটো পানী পৰি আছে চাওক। ৱাও, নাজাৰা দেখোঁ, অ' ভগৱান, চাওক না কি মজা পৰিৱেশ, দেখিছেনে? উফ, মজা লাগিছে, চাওক পিছফালে চাওক না, এখন গাঁও, হে ভগৱান, কেনেকৈ ইমান ভিতৰত গাঁও থাকিব পাৰে, মানুহ থাকিব পাৰে, অ' মাই গড, চাওক না, অ' এইখিনি দেখিছে, ইমান ধুনীয়া পৰ্বত, দেখিছেনে? সেইখিনি বৰফ পৰি আছে, আমি চকুৱে ভালকৈ দেখিছোঁ, কিন্তু ভিডিঅ'ত হওক বা ফটোত অকণমান দেখা নাপায়, বহুত বেছি ভালকৈ দেখা পাইছোঁ। এইখিনি দেখিছে, এইখিনি বিৰাট ধুনীয়া বৰফ পৰি আছে, এইখিনি চাওক, মজা আহে। এতিয়া বতৰটো অকণমান ভাল হৈ গ'ল, ফৰকাল হৈ গ'ল, এয়া বহুত ওপৰলৈ আহি আহি প্ৰায় 14-15 কিলোমিটাৰমান অতিক্ৰম কৰিলোঁ, তাতকৈ বেছি হ'ব নেকি, 17-18 হ'ব, 20 ন, তো আহি পেলাই মৰিগাঁও বাচনাঘাটৰ এজন লগৰ পাই গ'লোঁ, কেইজন আহিছে বুলি আপোনালোকে? 8 জন ন, আমাৰ হ'ল 14 জন, আৰু আমি আহিছোঁ যদিও 14 জন অসমৰ মানুহ, আৰু একেবাৰে মৰিগাঁও আপোন মানুহ লগ পোৱাৰ কাৰণে তাকে বেছি ভাল লাগিল। তো গৈ থাকোঁ, এতিয়া আপোনালোকেও চাই থাকিব ভিডিঅ'বোৰ, কিমান খাৰা খাৰা পাহাৰ। ঐ ভাই, আমি পালোঁ আহি, আৰু 1 কিলোমিটাৰ আছে ইয়াৰ পৰা, আৰু ঘোঁৰা চাফাৰী কৰিলে ইয়াতে এৰি থৈ যায়, গম পালে, ইয়াতে এৰি পেলাই থৈ যাব, তাৰপিছত 1 কিলোমিটাৰ খোজকাঢ়ি যাব লাগিব। চাওক পৰ্বত পৰ্বত পৰ্বত, আমাৰ কাৰ্বি আংলঙৰ পাহাৰ নহয় দেই, ইয়াত আছে পৰ্বত হয়, আৰু সেই মাথাত দেখিছে ৰ'দ পৰি আছে, চাওকচোন এইখিনি ছাঁহা হৈ আছে, তাত ৰ'দ দি আছে, দেখিছেনে? আৰু এতিয়া বাজিছে ইয়াত 7টা বাজিব, আৰু 6:47 হৈছে ইয়াত, পূৰা পোহৰ,
तो आम इतना आंधार हम सके मूर बुधे चाक ऊपर बगा हो देखिसे ये बगा ये बरफ है दी मजा लगे क्या बोला भाई कितने का है एक आदमी का ये नीचे तक यहाँ 15,000 बहुत ज्यादा। आप लोग कहाँ से? नेपाल से। हम लोग तो खुद नहीं आ सकते, आप लोग एक आदमी बिठा के कैसे आते? वाह भगवान ने आप लोग को कितना ताकत दिया है ना, वाह लंबी उम्र दिया भगवान ने आपको। ठीक है ठीक है, बोलो ना कुछ बोल दो। ठीक है साउक बोलोक साउक ये फिले साउक एकदम पूरा बरफ पड़ी आस कईलास साउक रोड दी आसे सानेकी केनेका मारिसे देखिसे माय गॉड ए टू साउक ए टू साउक। আমি স্টুডিওত দেখা সেই ফটোখন দেখিছে আগতে আমি যে ফটো উঠো স্টুডিওত সেইখন ফটো আজি দেখা পাইছোঁ চকুৰে নিজ চকুৰে, হয়নে নহয় বাইদেউ? নিজ চকুৰে আজি দেখা পালোঁ যিখন নাই চাইয়ে চাৰে 10টা বজাত আৰম্ভ কৰিছিলোঁ পুৱা আৰু এতিয়া বাজিছে 6:30 আৰু 6:30 বজাত আমি কেদাৰনাথ মন্দিৰ পালোঁ আহি বৰ্তমান চলি আছে এতিয়া আৰতি আৰু আৰতি পালোঁ আহি আমি খুব বেছি ভাল লাগিছে কিন্তু আজি ভিডিওটো ইমানখিনিতে সামৰিম কালিলৈ আৰু দিনৰ ভাগৰ পুৱাৰ ভাগৰ ভিডিও আপোনালোকক দেখুৱাম কালিলৈ আকৌ মন্দিৰত সোমাম আজিও মন্দিৰত সোমাই আমি সেয়া কৰিলোঁ কিন্তু অহাকালিলৈ আকৌ পুৱা মন্দিৰত সোমাম সেয়া কৰিম বাকিখিনি দৃশ্য আপোনালোকক দিনৰ ভাগৰ দৃশ্যখিনি দেখুৱাম। আজি ভিডিঅ'টো ইমানখিনিতে এৰিছোঁ কেদাৰনাথৰ যাত্ৰা আমি পালোঁ আহি অহাকালিলৈ লগ পাম আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকে চাই থাকিব তেতিয়ালৈকে।